নমস্কাৰ, ডি কে নিউজৰ সাহিত্য কথা অনুষ্ঠানলৈ আপোনালোক সকলোকে মই ৰাজীৱ বৰুৱাই স্বাগতম জনাইছোঁ। আজিৰ সাহিত্য কথা অনুষ্ঠানত আমাৰ সৈতে আছে ঢকুৱাখানাৰ বৰ্ষামুখ অঞ্চলৰ এগৰাকী বিশিষ্ট কবি ঘনকান্ত পেৰ্মে। আমি তেখেতৰ সৈতে আজি কথা পাতিম, তেখেতৰ কবিতা শুনিম। তাৰ পূৰ্বেই আমি তেখেতৰ যি কাব্যগ্ৰন্থ, সেই কাব্যগ্ৰন্থৰ আমি এটা পৰিচয় তুলি ধৰিব বিচাৰিছোঁ। ঘনকান্ত পেৰ্মেৰ প্ৰকাশিত প্ৰথম কবিতা পুথি হ'ল জিলমিল তৰা আৰু মন। এইখন 2005 চনত প্ৰকাশিত হৈছিল। তেখেতৰ দ্বিতীয়খন কাব্য সংকলন হ'ল সপোনৰ মাজুলীৰ ছোৱালীজনীৰ দৰে। এইখন 2017 চনত প্ৰকাশিত। আৰু তেখেতৰ তৃতীয়খন কাব্য সংকলন হ'ল নদীৰ দৰে নীলাভ নাৰী। এইখন হৈছে 2020 চনত প্ৰকাশিত তেখেতৰ তৃতীয় কাব্য সংকলন। তদুপৰি ঘনকান্ত পেৰ্মে কবিতা লিখি কাব্য চৰ্চাৰ বাবে অসম সাহিত্য সভাৰ পৰা তেখেতে 2015 চনত ওলগনি পত্ৰ লাভ কৰিছিলে। তাৰ পিছতেই তেখেতে 2020 চনত অসম গৌৰৱ সন্মান বঁটা লাভ কৰিছিলে। এয়া আমি দেখুৱাইছোঁ। আৰু ইয়াৰ পিছত তেখেতে লাভ কৰিছিলে শংকৰ আজান সমন্বয় বঁটা 2020 চনত। আৰু শেহতীয়াকৈ তেখেতে 2021 চনত ভাৰতীয় দলিত সাহিত্য একাডেমীৰ সন্মান লাভ কৰিছিলে। এয়া আৰু তদুপৰি তেখেতে ঢকুৱাখানা গ্ৰন্থমেলা, যোৰহাট দিগদৰ্শন প্ৰকাশনৰ সাহিত্য অনুষ্ঠান ইত্যাদি কৰি ঢকুৱাখানা অঞ্চলৰ বিভিন্ন স্থানত যিসমূহ সাহিত্যৰ অনুষ্ঠান হয় সেই অনুষ্ঠানসমূহত অংশগ্ৰহণ কৰি তেখেতে কবিতা পাঠ কৰি আহিছে। আৰু বিভিন্ন কাকত আলোচনীতো ঘনকান্ত পেৰ্মে ডাঙৰীয়াই কবিতা লিখি আহিছে। আৰু সেইগৰাকী ঘনকান্ত পেৰ্মেদেৱৰ সৈতে আজি আমি কিছু কথা পাতিম আৰু তেখেতৰ কবিতা শুনিম। ডি কে নিউজৰ সাহিত্য কথা অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ পেৰ্মে ডাঙৰীয়া। হয় বৰুৱা ডাঙৰীয়া, ডি কে নিউজৰ প্ৰতি মোৰ আন্তৰিক শ্ৰদ্ধা আৰু ধন্যবাদ জনাইছোঁ। আমি আহিছোঁ যে ঢকুৱাখানাৰ বৰ্ষামুখ অঞ্চলৰ এগৰাকী কবি হিচাপে আপুনি যথেষ্ট দিন কাব্য চৰ্চা কৰি আছে আৰু শেহতীয়াকৈ আপুনি কেইবাটাও বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। আপোনাৰ 3খনকৈ কাব্য সংকলন প্ৰকাশিত হৈছে। অসমৰ বিভিন্ন আগশাৰীৰ বাতৰি কাকতত আপোনাৰ কবিতা প্ৰকাশিত হৈ আহিছে। এই ক্ষেত্ৰত আচলতে আপুনি যে কবিতা চৰ্চা কৰিছে আৰু কাব্য সাহিত্যৰ জগতত আপুনি ভৰি দিছিলে, আপুনি প্ৰথম যে কবিতা লিখিবলৈ আৰম্ভ কৰিছিলে যেতিয়া, সেই সময়ত আপুনি কেনেধৰণৰ পৰিৱেশৰ মাজেৰে কবিতাৰ চৰ্চা কৰিছিলে আৰু সেই লেখামেলাৰ ক্ষেত্ৰত আপোনাক কবিতা লেখাৰ ক্ষেত্ৰত কোন কোন বিশেষ ব্যক্তিয়ে আপোনাক উৎসাহ উদ্দীপনা যোগাইছিলে সেই বিষয়ে আমাক অলপ কওকচোন। ধন্যবাদ। মোৰ যি কবিতা লিখাৰ এটা মানসিকতা, সেইখিনি মই প্ৰথমেই গাঁৱৰে সন্মানীয় ৰূপেশ্বৰ তাওদেৱক নামটো মই স্মৰণ কৰিব লাগিব। যদিও তেখেত এতিয়া নাই, তৎসত্ত্বেও তেখেতৰ নাম স্মৰণ কৰিছোঁ। দ্বিতীয়তে কবিতা লিখিবলৈ বিভিন্ন কবিসকলৰ বা সাহিত্যৰ মাধ্যমেদি, কাকতৰ মাধ্যমেদি, আলোচনাৰ মাধ্যমেদি নীলিম কুমাৰ, তেনেকৈ বিভিন্ন কবিসকলৰ কিতাপ পঢ়ি, কবিতা পঢ়ি এনেকুৱা এটা ভাল এটা লাগিছিল আৰু অনুভৱ কৰিলোঁ যে কাব্যৰ মাজেদি মানৱতাৰ যিটো প্ৰেম বা প্ৰকৃতিৰ যিটো ৰ'দ বৰষুণ দুখ সুখ সেইবোৰ মোৰ এটা অন্তৰলৈ অনুভৱ আহিল। ইয়াকে মই নিজে যে জীয়াই থাকোঁতে যিখিনি লিখনিৰ মাজে প্ৰকাশ কৰিব পাৰোঁ সেই মানসিকতাই মোৰ উদ্বুদ্ধ কৰিলে কবিতা লিখি, মানে মানুহৰ সেৱা বা বিভিন্ন প্ৰকৃতি, নদ নদী এইবোৰ অনুভৱ কৰি তেওঁ এইবোৰ সমাজলৈ মোৰ লিখি মেলি মোৰ আন্তৰিকতাই সেইটো উলিয়াই দিছোঁ। আপোনাৰ যিসমূহ কবিতা, প্ৰথম অৱস্থাত আপুনি কোন আলোচনীৰ জৰিয়তে কবি হিচাপে আত্মপ্ৰকাশ কৰিছিলে, মানে আপোনাৰ প্ৰথমটো কবিতা ছপাৰ ৰূপত কোনখন আলোচনীত প্ৰকাশ হৈছিলে, সেই অভিজ্ঞতাটো অকণমান কওকচোন। মই একচুৱেলি এতিয়া সেইখিনি মোৰ যথেষ্ট সময়ো হ'ল, মনত নাই,
এনেকৈ আলোচনীত প্ৰকাশ হৈছিলে, তাৰপিছত বাতৰি কাকতো প্ৰকাশ হৈ আহিছে। আৰু মাজুলী সপোনৰ মাজুলী ছয়জনীৰ দৰে সেইখিনি দৈনিক জনমভূমিত আমাৰ সন্মানীয় সাহিত্যিক পেঞ্চনা ৰামচন্দ্ৰ চুতীয়াদেৱে ইয়াৰ ওপৰত সমালোচনা আগবঢ়াইছে। ঠিক এনেকৈয়ে বিভিন্ন প্ৰান্তত বিভিন্ন আলোচনীত বা সেই ক্ষেত্ৰত গুৱাহাটী পাঠশালা, যোৰহাটৰ দিগদৰ্শন, এই আলোচনীসমূহতো প্ৰকাশ কৰি আহিছোঁ, তেখেতলোকে প্ৰকাশ কৰিছে। এতিয়াও এনেকৈ লিখা মেলা বিভিন্ন আলোচনীত মানে আবেদন জনাই মোক যে লিখনি পঠিয়াওক, তেনেকৈ পঠিয়াইছোঁ। বিভিন্ন আলোচনীত লেখা ধাৰাবাহিকভাৱে ওলাই আছে আপোনাৰ। হয় হয়, প্ৰেমে ডাঙৰীয়াৰ সৈতে আমি যথেষ্টখিনি কথা পাতিলোঁ। তেখেতে কিদৰে সাহিত্য জগতলৈ আহিলে, কেনেধৰণে তেখেতে কবিতা চৰ্চা কৰিলে, আৰু তেখেতৰ কাব্য পুথি প্ৰকাশৰ সন্দৰ্ভতো কিছু কথা ক'লে, আৰু তেখেতে কাব্য সাহিত্যৰ যি যাত্ৰা, সেই যাত্ৰাৰ পথত তেখেতক উৎসাহ উদ্দীপনা যিসকল ব্যক্তিয়ে যোগাইছিলে তেখেতলোকৰ নামো ব্যক্ত কৰিছে। আমি সাহিত্য কথা অনুষ্ঠানত এতিয়া আমি প্ৰেমেদেৱৰ কেইটামান আমি স্বৰচিত কবিতা দৰ্শকলৈ আগবঢ়াব বিচাৰিছোঁ। ডাঙৰীয়া, আপোনাৰ কেইটামান কবিতা আমাৰ দৰ্শকৰ কাৰণে আপুনি আগবঢ়াওক। প্ৰথমে মই পাঠ কৰিছোঁ, নদীৰ দৰে ৰ'দৰ দৰে হৃদয় জয়ী শহীদত বুকুৰে নীলিম আকাশ নিৰ্মল মেঘালী বতাহ, ৰাতিৰ দৰে দিন ৰিং এটাৰ গো বাট দুখ গভীৰ গৰ্ভ, নদীৰ দৰে ৰ'দৰ দৰে ৰৈ বৈ সুতি চকুটি নিৰৰ সৰল মাতৃ, প্ৰভাতী প্ৰসাৰ কিৰণ ছাঁ পোহৰৰ দৰে শান্তিহস্ত প্ৰশস্ত, ফুলাৰ দৰে ফুল নিশব্দ সময় নীৰৱ ঋতুৰ প্ৰহৰী জীৱন, এজাক বৰষুণ হেৰি সপোন সাজি সেউলীয়া নাওখনি উঠি ভাঙি সেউজ সোঁৱৰণি, দ্বিতীয়তে ৰাজহাৱলীত হাবুঙৰ এবুকু অন্যতম, ইতিহাসৰ বুকুৰ নদীত ৰদালি মেলি জোনাক সাৱতি ৰৈ আছোঁ, সাঁচি থৈ হাবুঙৰ হৃদয় ৰামধেনু উৰ্বৰ সজীৱ দুৰ্বাৰ সেউজী কণেং গাভৰুহঁতৰ কপৌ ফুলীয়া বুকুৰ বাৰিষা, দুকুল উপচা ৰোৱা তোলা ৰচকী লাৱনি ওলাহতে কদম তুলি পানীৰ ৰকমীহঁতে কেঁচাজৈত জলকীয়াত জলফাই তামাচা মাৰি মেটমৰা টেঙাগাজৰ অভয়াৰণ্যত ঐন্দ্ৰমৰ নৈখানি উটি ভাঙি ঐতিহ্যৰ মন্দ ভাজি ফালি জালি পাৰৰ কহুঁৱা, এডৰা কোহাল আকৃষ্ট ডাউক দলনি জুৰীয়া পেপাৰ সুৰীয়া সুহুৰি মহ ঘূৰি চাপৰি প্ৰমুখ এতিয়া বণিকৰ গুৰিপথৰ সাঙুৰি, ৰাজহাৱলীত উপজি আছোঁ হাবুঙৰ এবুকু অন্যতমত ফাট বিহুত নাচি। হয়, আমি দুটাকৈ সুন্দৰ সুন্দৰ কবিতা শুনিলোঁ। পুনৰ আৰু এটা কবিতা আমি অনুষ্ঠান সামৰণি মাৰিব বিচাৰিম। পুনৰ আপোনাৰ অন্যটি কবিতা পাঠ কৰক। দ্বিতীয়তে সপোনৰ আপোন পথাৰ এখনৰ দৰে আকাশৰ আছে নদীৰ ঠিকৰা, এজাক বৰষুণৰ আলিংগনত অৰ্ধাকাশ বসুন্ধৰা, অৰ্ধাংগনীৰে আচলৰে সজাই লাচমীৰ ফুলসজ্জা হিয়া উজাৰি বুকু উদুমাই উকুটি উকুটি উমনি নগ্নতাৰে নিমগ্নতা, ওলাহতে চহাৰ হিৰুলু উৎসাহ উৰ্বৰ ধৰণী সাৰ মাটি একাকাৰ সেউজী ৰীতি হৈ ফুলে তিতি তিতি কমে পলসুৱা পথাৰ, হালি জালি সময় উঁৱলি দুই হৈ জ্বলে হালধীয়া আঘোণ সোণালী শস্যৰ ভোগালী ভোগ। ধন্যবাদ। ধন্যবাদ প্ৰেমে ডাঙৰীয়া, অনেক ব্যস্ততাৰ মাজতো আপুনি ইমান সময় আমাক দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। লগতে ডি কে নিউজৰ সমূহ পৰিয়ালৰ হৈ আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ।